12,000 crores. International consultant जो है वो करे और उसमें ये लुई बर्जर नाम तो जाने ही निश्चय हे लुई बर्जर जी लुई बर्जर अहम आरु ग्वाट पानी जुगानत व्यर्थ होइसे हे लुई बर्जर जी लुई बर्जरर विरुद्ध एटा अहमत अहमत गुसर रुजु होइसे होय ए लुई बर्जर एटा लुई बर्जर आको खिउ नामत आहिसे कारण केन्द्रीय पथ परिवहन मंत्री नितिन गडकरी लुई बर्जरर नाम लैछे লুই বাজারে এবার এটা ডাঙৰ প্ৰকল্প কৰিব আকৌ এবাৰ অসমত লুই বাজারে কাম কৰিব আৰু লুই বাজারে কি কাম কৰিব 12000 কোটি টকা কাম কৰিব 12000 ক্ৰোৰ 12000 আমি অলপ বিস্তাৰিত ৰূপত কব বিচাৰিছো লুই বাজারে অসমৰ গহপুৰৰ পৰা নুমলিকৰলৈ ব্ৰহ্মপুত্ৰৰ তলেদি হুৰংগ পথ নিৰ্মাণ কৰিব এটা অভিলাখী বৃহৎ প্ৰকল্প হৈছে ইয়া যাৰ প্ৰকল্প ব্যয় হৈছে 12000 কোটি টকা কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাষত বহুৱাই এই কথা ঘোষণা কৰে গাডকাৰী ডাঙৰিয়াই টেন্ডাৰ কৰিছে টেন্ডাৰ প্ৰসেছো আৰম্ভ হৈছে ও আমেৰিকান কোম্পানী লুইছ কে লুইছ লুই বৰ্গাৰ লুই বৰ্গাৰ কো দে দিয়ে হ্যাঁ তো ও ভি কাম 12000 কৰোৰ ৰুপে কা এষ্টিমেট হে তো উসমে ৱৰ্ল্ড সে নিবিদা বুলাই বুলাই গৈ থি অৰ উসমে ইয়ে কেন লুইছ लुई बर्जर ये जो अमेरिकन कंपनी है उनको ये काम दिया है अवश्य नितिन गडकरीये लुई बर्जरर नाम लोते दुबार उजुति खबलगिया हो बारे बारे तेर नाम तो पाहरी गो एबार तेर सरकारी विषय खुदिले खूब फाले थका एजन विषय खुदिले एबार नाम तो की आसे लुई बर्गर को दे दिए हां तो ओ विषय जने होरा दिले तापसत कले लुई बर्जर तापसत पुनर आनेबार कोइ थकते ते नाम तो पाहरी गो এবার বাও ফালে থকা বা তেওঁৰ পিছত থকা এজন বিষয়ে আকৌ হৰাই দিলে লুই বাৰ্জাৰ তেওঁৰ তাৰ পাছত তেওঁৰ মুখত পুনৰ আহিল লুই বাৰ্জাৰৰ কথা বুলাই গৈ দিলে আৰু উসমে ইয়ে কেন লুই বাৰ্জাৰ মানে এই লুই বাৰ্জাৰ এই লুই বাৰ্জাৰক এই বৃহৎ প্ৰকল্প দিয়া হৈছে যি লুই বাৰ্জাৰ ইয়াৰ পূৰ্বে বিতৰ্কত আছিল এতিয়া 12000 কোটি টকীয়া প্ৰকল্প কৰিব অসমত গহপুৰৰ পৰা নুমলিকৰলৈ ব্ৰহ্মপুত্ৰৰ তলেৰে হুৰংগ পথ নিৰ্মাণ কৰিব এই লুই বাৰ্জাৰে গাডকাৰী ডাঙৰিয়াই টেন্ডাৰ কৰিছে টেন্ডাৰ প্ৰসেছো আৰম্ভ হৈছে ও আমেৰিকান কোম্পানী লুইছ কে লুই বাৰ্গাৰ কো দে দিয়ে 12000 ক্ৰোৰ 12000 ক্ৰোৰ আৰু ভি ইন্টাৰনেশ্যনেল কনসালটেন্ট জো হে ও কৰে তো উসমে ৱৰ্ল্ড সে নিবিদা বুলাই বুলাই গৈ থি আৰু উসমে ইয়ে কেন লুই বাৰ্জাৰ লুই বাৰ্জাৰ ইয়ে জো আমেৰিকান কোম্পানী হে উনকো ইয়ে কা